চাৰিওপিনে যিটো হাৰত বিয়া হৈ আছে যেন বিয়া কৰালে 50% ডিস্কাউণ্টহে দিয়া হয়। হেল্ল' গাইজটো সকলোৰে খবৰ বাৰু ভালনে? এই ভিডিঅ'বিলাক চাই যদি তোমালোকে ভাল পোৱা তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা। নহয় মানে কিডাল নোৱাহে যায়। তোৰ ফ্ৰেণ্ডছ অকণমানো পলম নকৰি আজিৰাই ফান্নি মিমছ ভিডিঅ'টো তোমালোকে এনজয় কৰা। বিশ্বাস নো কাক কৰি, 2020 চনটো বেয়া বুলি গাই ফুৰা কেইজনে 2020 চনতেই বিয়া পাতি ফিটিং। চীনৰ বৃদ্ধ মানুহ এজনে এবাৰ কৈছিল, আংচিং থিংকিং গুলং ফ, তুৰু লাভে কেতিয়াও সৌন্দৰ্য নেচায়, সদায় গভৰ্ণমেণ্ট জবহে লাগে। ডক্টৰ ময়ো হলো হয়, কিন্তু বাইদেৱে বিজ্ঞানৰ সেই পাঠটো নপঢ়ালে কাৰণে নহলো। তুমি নহলে বন্ধন গোটৰ লোন পোৱাৰ আশাটো আশা হৈয়েই ৰব। হয় নেকি? হঠাৎ যেতিয়া আলহীৰ সংখ্যা বাঢ়ি যায়, মূৰলৈ হাতখন নিলেই 10-12ডালমান চুলি উঘালি আহে যেন মূৰৰ চুলি ছিঙি আশীৰ্বাদ দিয়াৰ দায়িত্বহে ললো খেন্তা। ৰাইজ মই ছিংগল বুলি ভাইৰেল কৰি দিয়ক, কিজানি কোনোবা পতিয়া যাইবা। এই আটক ধুনীয়া হোটেলখন বেলেগ কৰো নহয়, এইখন অসমৰে এখন সৰু নগৰ, শিৱসাগৰৰ পৰা 3,918 কিলোমিটাৰ দূৰত অৱস্থিত ডুবাইত আছে। অফ ক্লাছৰ সময়ত ছোৱালীবোৰ তোৰ ফ্ৰেণ্ডছ আজিলৈ ভিডিঅ'টো ইমান এই। তোৰ ভিডিঅ'টো যদি চাই তোমালোকে ভাল পালা তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে কি চাই আছা চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। তোৰ বন্ধুসকল পুনৰ অন্য এটা ভিডিঅ'ত লগ পাম, তে আজিলৈকে এৰিলো, বাই বাই। আৰে মুকেশ, অকলে অকলে আন্ধাৰে মুন্ধাৰে এইসব কি মানে? মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা, ঘৰ চাবা আহ মংগলদৈতা, জেপৰ আছে 50 টকা, সপোন দেখো 500 টকীয়া, খাই আছো কেপি ফিলিং চাইছো ৰজনীৰ, টানি আছো বিৰি, সপোন দেখিছো চিগাৰেটৰ, মগল ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা। দাদা অলপ দিব নেকি? দিব নেকি?